বিভাগত যিসকল কেণ্ডিডেটে গ্ৰেড ফ'ৰ পষ্টত আবেদন কৰিছে সেইসকল কেণ্ডিডেটৰ বাবে জেনেৰেল নলেজৰ পৰা কেইটামান ইম্পৰ্টেণ্ট প্ৰশ্ন আলোচনা কৰা হৈছে। এই ভিডিঅ'টো শেষলৈ চালে নিশ্চয় উপকৃত হ'ব। প্ৰথম প্ৰশ্নটো হৈছে হু ইজ নন এজ ফ্ৰণ্টিয়াৰ গান্ধী। ইয়াত কৈছে যে সীমান্ত গান্ধী বা ফ্ৰণ্টিয়াৰ গান্ধী বুলি কাক জনা যায়। ইয়াত চাৰিটা অপশ্যন আছে। এ নম্বৰত আছে মৌলানা আবুল কালাম আজাদ, বি নম্বৰত আছে এম এ জিন্না, চি নম্বৰত আছে স্বামী ৰামাকৃষ্ণা আৰু ডি নম্বৰত আছে খান আব্দুল গফৰ খান। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এনচাৰটো হৈছে অপশ্যন ডি, খান আব্দুল গফৰ খান। অৰ্থাৎ সীমান্ত গান্ধী বা ফ্ৰণ্টিয়াৰ গান্ধী বুলি খান আব্দুল গফুৰ খানক জনা যায়। নেক্সট প্ৰশ্নটো হৈছে হু হোষ্টেড দ্য ইণ্ডিয়ান নেশ্যনেল ফ্লেগ ফৰ দ্য ফাৰ্ষ্ট টাইম। ইয়াত কৈছে যে প্ৰথমবাৰৰ বাবে কোনে ভাৰতীয় ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিছিল। ইয়াত চাৰিটা অপশ্যন আছে। এ নম্বৰত আছে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, বি নম্বৰত আছে জৱাহৰলাল নেহৰু, চি নম্বৰত আছে মহাত্মা গান্ধী আৰু ডি নম্বৰত আছে কুইন এলিজাবেথ। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এনচাৰটো হৈছে অপশ্যন বি, জৱাহৰলাল নেহৰু। অৰ্থাৎ প্ৰথমবাৰৰ বাবে ভাৰতীয় ৰাষ্ট্ৰীয় পতাকা জৱাহৰলাল নেহৰুৱে উত্তোলন কৰিছিল। নেক্সট প্ৰশ্নটো হৈছে হুইচ ওৱান অফ দ্য ফ্লোয়িং আইটেমছ ইজ ৰিলেটেড টু দাণ্ডী মাৰ্চ। ইয়াত কৈছে যে তলত উল্লেখ কৰা কোনটো বস্তু দাণ্ডী মাৰ্চৰ লগত সম্পৰ্কিত। ইয়াত চাৰিটা অপশ্যন আছে। এ নম্বৰত আছে ৱাটাৰ, বি নম্বৰত আছে ছল্ট, চি নম্বৰত আছে চুগাৰ আৰু ডি নম্বৰত আছে মিল্ক। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এনচাৰটো হৈছে অপশ্যন বি, ছল্ট। নেক্সট প্ৰশ্নটো হৈছে দ্য প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া ইজ এপইণ্টেড বাই। ইয়াত কৈছে যে ভাৰতৰ প্ৰধানমন্ত্ৰীক নিযুক্ত কৰা হয়, অৰ্থাৎ ভাৰতৰ প্ৰধানমন্ত্ৰীক কাৰ দ্বাৰা নিযুক্ত কৰা হয়। ইয়াত চাৰিটা অপশ্যন আছে। এ নম্বৰত আছে দ্য ইণ্ডিয়ান পাৰ্লিয়ামেণ্ট, বি নম্বৰত আছে দ্য পাৰ্টি এনজয়িং মেজৰিটি ছাপৰ্ট ইন দ্য পাৰ্লিয়ামেণ্ট, চি নম্বৰত আছে দ্য মেম্বাৰ্ছ অফ দ্য পাৰ্লিয়ামেণ্ট অফ দ্য ৰুলিং পাৰ্টি আৰু ডি নম্বৰত আছে দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এনচাৰটো হৈছে অপশ্যন ডি, দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া। অৰ্থাৎ ভাৰতৰ প্ৰধানমন্ত্ৰীক ভাৰতৰ ৰাষ্ট্ৰপতিয়ে নিযুক্তি দিয়ে। নেক্সট প্ৰশ্নটো হৈছে হু ইজ দ্য চেয়াৰমেন অফ দ্য ৰাজ্যসভা। ইয়াত কৈছে যে ৰাজ্যসভাৰ অধ্যক্ষ কোন। ইয়াত চাৰিটা অপশ্যন আছে। এ নম্বৰত আছে প্ৰেচিডেণ্ট, বি নম্বৰত আছে ভাইচ প্ৰেচিডেণ্ট, চি নম্বৰত আছে প্ৰাইম মিনিষ্টাৰ আৰু ডি নম্বৰত আছে এটৰ্নি জেনেৰেল। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এনচাৰটো হৈছে অপশ্যন বি, ভাইচ প্ৰেচিডেণ্ট। অৰ্থাৎ ভাইচ প্ৰেচিডেণ্ট বা উপৰাষ্ট্ৰপতি হ'ল ৰাজ্যসভাৰ অধ্যক্ষ। নেক্সট প্ৰশ্নটো হৈছে দ্য টাৰ্ম অফ দ্য ৰাজ্যসভা ইজ। ইয়াত কৈছে যে ৰাজ্যসভাৰ সদস্যৰ কাৰ্যকাল হ'ল, ইয়াত চাৰিটা অপশ্যন আছে। এ নম্বৰত আছে ফ'ৰ ইয়াৰ্ছ, বি নম্বৰত আছে ফাইভ ইয়াৰ্ছ আৰু চি নম্বৰত আছে ছিক্স ইয়াৰ্ছ আৰু ডি নম্বৰত আছে এইট ইয়াৰ্ছ। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এনচাৰটো হৈছে অপশ্যন চি, ছিক্স ইয়াৰ্ছ। অৰ্থাৎ ৰাজ্যসভাৰ সদস্যৰ কাৰ্যকাল ছয় বছৰ। নেক্সট প্ৰশ্নটো হৈছে দ্য টাৰ্ম অফ দ্য লোকসভা ইজ। ইয়াত কৈছে যে লোকসভাৰ সদস্যৰ কাৰ্যকাল হ'ল, ইয়াত চাৰিটা অপশ্যন আছে। এ নম্বৰত আছে ফাইভ ইয়াৰ্ছ, বি নম্বৰত আছে ফ'ৰ ইয়াৰ্ছ, চি নম্বৰত আছে ছিক্স ইয়াৰ্ছ আৰু ডি নম্বৰত আছে টেন ইয়াৰ্ছ। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এনচাৰটো হৈছে অপশ্যন এ, ফাইভ ইয়াৰ্ছ। অৰ্থাৎ লোকসভাৰ সদস্যৰ কাৰ্যকাল পাঁচ বছৰ। নেক্সট প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য মেক্সিমাম নাম্বাৰ অফ মেম্বাৰ্ছ ইন দ্য ৰাজ্যসভা। ইয়াত কৈছে যে ৰাজ্যসভাৰ সৰ্বাধিক সদস্যৰ সংখ্যা কিমান। ইয়াত চাৰিটা অপশ্যন আছে। এ নম্বৰত আছে 251 মেম্বাৰ্ছ, বি নম্বৰত আছে 250 মেম্বাৰ্ছ, চি নম্বৰত আছে 252 মেম্বাৰ্ছ আৰু ডি নম্বৰত আছে 253 মেম্বাৰ্ছ। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এনচাৰটো হৈছে অপশ্যন বি, 250 মেম্বাৰ্ছ। অৰ্থাৎ ৰাজ্যসভাৰ সৰ্বাধিক সদস্যৰ সংখ্যা হ'ল 250। ইয়াৰ পৰা আৰু এটা প্ৰশ্ন হ'ব পাৰে যে ৰাজ্যসভাত অসমৰ সদস্যৰ সংখ্যা কিমান। এই প্ৰশ্নটোৰ এনচাৰ হ'ব সাতজন। নেক্সট প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য মেক্সিমাম নাম্বাৰ অফ মেম্বাৰ্ছ ইন দ্য লোকসভা। ইয়াত কৈছে যে লোকসভাত সৰ্বাধিক সদস্যৰ সংখ্যা কিমান। ইয়াত চাৰিটা অপশ্যন আছে।
এ নম্বৰত আছে 554 মেম্বাৰ্ছ, বি নম্বৰত আছে 540 মেম্বাৰ্ছ, চি নম্বৰত আছে 545 মেম্বাৰ্ছ আৰু ডি নম্বৰত আছে 560 মেম্বাৰ্ছ। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধ এনচাৰটো হৈছে অপশ্যন চি 545 মেম্বাৰ্ছ, অৰ্থাৎ লোকসভাত সৰ্বাধিক সদস্যৰ সংখ্যা হ'ল 545। ইয়াৰ পৰা আৰু এটা প্ৰশ্ন হ'ব পাৰে যে অসমৰ পৰা লোকসভাৰ সদস্যৰ সংখ্যা কিমান। এই প্ৰশ্নটোৰ শুদ্ধ এনচাৰটো হ'ব 14, অৰ্থাৎ 14। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব আৰু এনেধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ হ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰিব।